মাত্ৰ দহ মিনিটৰ ভিতৰতেই কাছৰৰ এজন উদীয়মান যুৱকে তৰমুজক পৱন পুত্ৰ হনুমানৰ মুখা আঁকি সকলোকে আচৰিত কৰিছে। কাছাৰ জিলাৰ বৰখলাৰ বাসিন্দা শিল্পী নীলাভ দেৱে এই কাম কৰিছে। ইতিমধ্যে তেওঁৰ এই কাম ভাইৰেল হৈ পৰিছে। এতিয়া তৰমুজৰ বতৰ, গতিকে সকলোৰে ঘৰত এতিয়া তৰমুজ ফল থকা মাষ্ট। তৰমুজৰ ফলখিনি ঘৰলৈ অনাৰ পিছতেই নীলাভে সেই তৰমুজৰ ওপৰত কিছুমান কাৰুকাৰ্য কৰাৰ চিন্তা কৰে। মাত্ৰ দহ মিনিটতেই ব্লেডেৰে কাটি হনুমানজীৰ মুখা বনাই দিলে। নীলাভদেৱে অতি কম বয়সৰ পৰাই অংকন শিকিছে, পিছলৈ এজন শিল্পী হ'ল। প্ৰায় বাৰ বছৰ ধৰি তেওঁ এজন পেচাদাৰী শিল্পী হিচাপে কাম কৰি আছে। বিভিন্ন সময়ত তেওঁ স্কেটছ, ৱেল পেইণ্টিং, ৱাটাৰ পেইণ্টিং, পৰ্ট্ৰেইট আদি কৰি মানুহৰ প্ৰশংসা লাভ কৰিছে।